নিতাকিচেনলৈ সকলোকে স্বাগতম জনালো। আজি মই বনাব লৈছো পাস্তাৰ এটা ৰেচিপি। মেগী বা পাস্তা খাই ল'ৰা ছোৱালীয়ে ভাল পায়, লগতে ডাঙৰৰো প্ৰিয় নহয় জানো। কিন্তু মই আজি ভিতৰত মছলা থকা পাস্তা নবনাও, কাৰণ ভিতৰত যিটো মছলা থাকে সেই মছলাটো আসলতে যেতিয়া ল'ৰা ছোৱালীবিলাকে খুব বেছি খাই থাকে তেতিয়া কি হয়, বেলেগ বস্তু খাবলৈ মন নকৰে আৰু পেটৰো অলপ প্ৰব্লেম হৈ যায়। কিন্তু মই আজি যিটো প্লেন পাস্তা বজাৰত কিনিবলৈ পায় হেতুহে বনাম। বহুতে এই পাস্তাটো নানে কাৰণ অলপ সময়ৰো প্ৰয়োজন হয়, কিন্তু মই যিদৰে বনাম তেনেদৰে যদি ল'ৰা ছোৱালীক বনাই দিয়ে তেন্তে খাবলৈ বহুত ভাল পাব আৰু কোনো অপকাৰো নকৰে। তেন্তে আহকচোন ভেজিটেবল পাস্তা বনাবলৈ আৰম্ভ কৰোঁ। পাস্তা বনাবলৈ মই যিটো বজাৰত পেকেটত কিনিবলৈ পায় প্লেন পাস্তা সেইটো মই লৈ লৈছোঁ আৰু মই এয়া ৩-৪ জনৰ জোখত বনাবলৈ লৈছোঁ। এতিয়া মই চচপেন এটাত পানী গৰম কৰি ৰাখিছোঁ আৰু এই পাস্তাখিনি মই প্ৰথমে বইল কৰি লওঁ। আৰু তাতে অকণমান নিমখ দি দিম। আৰু পাস্তাবোৰ যাতে ইটো সিটোৰ গাত লাগি নধৰে তাৰ বাবে মই অকণমান ৰিফাইন অইল দি দিছোঁ। এতিয়া এইখিনি 5 মিনিটমান সময় বইল হ'বলৈ দিম। আৰু হৈছেনে নাই এনেদৰে হাতেৰে অকণমান ভাঙি চাব। যদি এৰ খাই গৈছে তেন্তে এইখিনি সিজি গৈছে। এতিয়া মই গেছটো অফ কৰি দিম আৰু এখন ফুটা থকা থালত গোটেই পাস্তাখিনি মই চেকি পেলাম আৰু এনেকৈ ঠাণ্ডা হ'বলৈ এইখিনি আমি ৰাখি দিম। এতিয়া মই গেছৰ ওপৰত এখন পেন পাতি থৈছোঁ। পেনখন গৰম হৈ গৈছে। তাতে মই দি দিছোঁ ৰিফাইন অইল আৰু তাত প্ৰথমে মই কাটি ৰখা পিঁয়াজ দি দিছোঁ। পিঁয়াজ মই ইয়াত এটা ডাঙৰ সাইজৰ পিঁয়াজ লৈছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে আমি ভাজি থাকিম। অলপ ভজা হৈ গ'লে তাত মই নহৰু আদা বটা এচামুচ দি দিছোঁ। নহৰু আদা বটাখিনি দিয়াৰ পিছতো আমি প্ৰায় 1 মিনিটমান সময় এনেকৈ ভাজি থাকিম। এইখিনি প্ৰায় ৰঙচুৱা হৈ গৈছে। এতিয়া মই তাত কাটি ৰখা 2টা বিলাহী দি দিছোঁ আৰু যেতিয়ালৈকে বিলাহীখিনি গলি নাযায় আমি তেতিয়ালৈকে বিলাহীখিনি এনেকৈ ভাজি থাকিম। এতিয়া বিলাহীখিনি গলি গৈছে। এতিয়া মই তাত দি দিম কাটি ৰখা ভেজিটেবুলৰ ভিতৰত মই প্ৰথমে লৈছোঁ মটৰ, কেপচিকাম, ফ্ৰেঞ্চ বিন আৰু গাজৰ। এইবিলাক মই সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকে ইয়াত যিকোনো ভেজিটেবল দিব পাৰে। আপোনালোকৰ ল'ৰা ছোৱালীয়ে যেনেকৈ ভাল পায়, যি ভেজিটেবল ভাল পায় সকলো ইয়াত দিব পাৰে। এতিয়া ইয়াতে দি দিছোঁ 1 চামুচ নিমখ। নিমখটো আপোনালোকে নিজৰ টেষ্ট মতে দিব। পুনৰ এইখিনি ভালকৈ মিক্স কৰি দিছোঁ আৰু এই ভেজিটেবলখিনি যিহেতু অলপ সিজিব লাগিব সেইবাবে মই ইয়াত অকণমান পানী দি দিম। আৰু পানী দিয়াৰ পিছত এইখিনি আমি সিজিবলৈ প্ৰায় 5 মিনিটমান সময়ৰ বাবে গেছৰ জুইটো একেবাৰে কমাই এনেকৈ ৰাখি দিম। 5 মিনিটৰ পিছত চাইছোঁ এবাৰ। ভেজিটেবলখিনি সিজি গৈছে। এতিয়া মই তাতে মিলাই দিম যিখিনি আমি চেকি ৰাখিছিলোঁ পাস্তা, সেই পাস্তাখিনি ইয়াতে মিলাই দিম আৰু এতিয়া ভালকৈ মিক্স কৰি দিছোঁ। ইয়াত মই বেলেগ একো মছলা ব্যৱহাৰ নকৰোঁ, কাৰণ মছলা নিদিয়াকৈও এই পাস্তাৰ ৰেচিপিটো খাবলৈ খুবেই টেষ্টি হয়। কোনো প্ৰয়োজন নাই বেলেগ মছলা দিয়াৰ। মাত্ৰ মই ইয়াত অকণমান জালুকৰ গুড়ি ওপৰত ছটিয়াই দিছোঁ, কাৰণ অকণমান জ্বলা জ্বলা ভাৱ এটা হ'লে খাই ভাল পাব। কিন্তু ল'ৰা ছোৱালীয়ে যদি বেয়া পায় তেন্তে জালুকৰ গুড়িও নিদিলেও ইয়াত একো নাই, খাবলৈ তথাপিও ভাল পাব। পুনৰ ভালকৈ মিক্স কৰি দিছোঁ আৰু তাত মই ওপৰত ধনিয়া পাত দি দিছোঁ। ধনিয়া পাত দিয়াৰ পিছতো এইখিনি ভালকৈ মিক্স কৰি দিছোঁ। পাস্তা ৰেডি হৈ গৈছে। এতিয়া গেছটো মই অফ কৰি দিছোঁ আৰু ছাৰ্ভ কৰিবৰ বাবে মই এখন প্লেটত এয়া উলিয়াই লৈছোঁ। পাস্তাৰ এই ৰেচিপিটো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব
আপোনালোকৰ ল'ৰা ছোৱালীয়েও এই ৰেচিপিটো আপোনালোকে যদি এনেকৈ বনাই দিয়ে খাই খুবেই ভাল পাব আৰু আপোনালোকে এইটো ব্ৰেকফাষ্ট বা ইভিনিং টাইমতো খাব পাৰে। খুবেই এটা সুন্দৰ ৰেচিপি হয়। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' প্ৰথম চাইছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।